আৰু কিমান এইদৰে মৃত্যু চব নোৱাৰা হৈ পৰিছে ৰাইজে ৰাজ্য ডাম্পাৰৰ সন্ত্ৰাস ডাম্পাৰক আখ্যা দিলে যমদূত যমদূত ৰূপী ডাম্পাৰে সংঘটিত কৰি আহিছে এটাৰ পিছত আন এটা দুৰ্ঘটনা মৃতজনক নিয়ে মৰিশালীলৈ আৰু আহতজনক লৈ যায় চিকিৎসালয়লৈ দুদিনৰ মূৰে মূৰে সংঘটিত হৈ আহিছে এই দুৰ্ঘটনা ৰাজ্যত ডাম্পাৰে নামানে কোনো ধৰণৰ নিয়ম ছিগনেল লাইট নিদিয়াকৈ টাৰ্ণিং লয় ডাম্পাৰসমূহে তীব্ৰবেগত আহি টাৰ্ণিং লোৱাৰ ফলত আন বাহনসমূহ নিয়ন্ত্ৰণহীন হৈ খুন্দামৰে ডাম্পাৰত যাৰ ফলত ডিভাইডাৰ অথবা জোৰেৰে ব্ৰেক লগাই চুচৰি যায় বহু দূৰলৈ আন বাহন কেইদিনমান পূৰ্বেও ৰঙিয়াৰ এই ঠাইখিনিতে হৈছিলে শোকাবহ দুৰ্ঘটনা য'ত গুৰুতৰভাৱে আহত হৈছিল দুজনকৈ বাইক আৰোহী এতিয়া স্থানীয় ৰাইজৰ এটাই দাবী যমদূতৰূপী ডাম্পাৰসমূহক নাকি লগাবনে প্ৰশাসনে ৰঙিয়াৰ উদিয়ানা চকত ৰাইজে বিচাৰে এজন আৰক্ষীও যাতে ডাম্পাৰসমূহৰ অতপালি ৰোধ কৰিবলৈ সক্ষম হয় প্ৰশাসনে এতিয়া প্ৰশ্ন হয় কাৰ ছত্ৰচায়াত চলিছে কোনো নিয়ম নীতি নমনাকৈ এই ডাম্পাৰসমূহ প্ৰশাসনে নাকি লগাবলৈ সক্ষম হ'বনে এই ডাম্পাৰসমূহক সেয়াও লাখটকীয়া প্ৰশ্ন উত্থাপন হৈছে সচেতন মহলত আমাৰ যিবিলাক ডাম্পাৰ চলি আছে ডাম্পাৰৰ ছিগনেল লাইট নাই কোনো ধৰণৰ সিহঁতৰ স্পীড কোনো ধৰণৰ মানে কি স্পীড কণ্ট্ৰল কৰিব নোৱাৰে বহুত স্পীড আহে বহুত স্পীড চলে আৰু ডাম্পাৰৰ পিছফালে নাম্বাৰ প্লেট নাথাকে ছিগনেল লাইটো নামাৰে তেখেতসকলে এক্সিডেণ্ট বহুত এক্সিডেণ্ট হৈছে ইয়াতে এক্সিডেণ্টবিলাক হৈ থাকে মৃত্যু হৈ থাকে সেনেকৈ কিমান চাম আৰু মৃত্যু বহুত চালোঁ বহুত মেডিকেলো লৈ গ'লোঁ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13